আগতে মাৰিছিল, এতিয়াতো আৰু চৰাই চিকা কৰে, চৰাই চিকা কৰিছিল, এতিয়াতো আৰু ঠিক নাই। জানুয়ারি মাহত মানে আমি পাওঁ আৰু এইটো প্ৰস্তুতি মানে লোৱা গোটেই বছৰটোৰ কাৰণে আমি প্ৰস্তুতি কেনেকৈ ল'ব লাগিব সেই সম্বাৰী কিতাপ ইয়াতে যাৱতীয় নিৰ্দেশনা ইয়াত আছে আৰু ইয়াত প্ৰত্যেক জানুৱাৰী মাহত ট্ৰেইনিং থাকে কৰি পেলাই তাৰ আৰু এই কিতাপখন মই ইয়াৰ ৱাইজ ইয়াতে সমৰ্থন কৰিছোঁ। ভিজিট আমাৰ স্কুলত কেতিয়াবা ৰাতিও মানুহ ভিজিট কৰিবলৈ আহে, এয়া এইটো বৰপেটাৰ পৰা আহিছিলে, তিনিচুকীয়াৰ পৰা আহিছিলে, এইটো এটা ৰাতি অহা টিম এটা, এই আমাৰ ধুনীৰ পৰা আহিছিলে, এনেকৈ ৰাতিও মাজে সময়ে ভিজিটৰ আহে। বৰ্তমানলৈ প্ৰায় 3000 ভিজিটৰ আমাৰ স্কুলত আহিছে এই পৰ্যন্ত আছে। কিচেন গাৰ্ডেন, চাইল্ড মেইনটেনেঞ্চ ছিষ্টেম, এনেকৈ তথ্যবিলাক আমি ৰাখিছোঁ। এইটো মিউজিয়াম, ডিষ্ট্ৰিক্ট এৱাৰ্ডৰ চাৰ্টিফিকেট কেইবাটাও আছে, এইফালে বেষ্ট টিচাৰ হিচাপে এৱাৰ্ড পাইছোঁ, 96th এৱাৰ্ড মোৰ ডিষ্ট্ৰিক্ট প্ৰমোদ কুমাৰ তিৱাৰীয়ে মোক এটা বেষ্ট টিচাৰ এৱাৰ্ড দিছিলে। তাৰমানে আপোনাৰ কৰ্মজীৱনত এইবাৰ যিটো NCERTত আপুনি চুগাৰ খেছিল এইটো আটাইতকৈ মানে বৃহৎ সাফল্য বুলি হয় মোৰ কাৰণে, এইটো আমাৰ কাৰণে বৃহৎ সাফল্য, আপোনাৰ কাৰণে, অঞ্চলৰ কাৰণে, অসমবাসীৰ কাৰণে গৌৰৱৰ কথা। যেতিয়া গুণোৎসৱ হয় হ'ব, নহ'লে নাই, কোনো আমাৰ কোনো কথা নাই, গুণোৎসৱৰ কাৰণে আমি সদায় ৰেডি আছোঁ। আপুনি কেনেকৈ প্ৰস্তুতি চলাইছে গুণোৎসৱ প্ৰস্তুতি? আমি এনে আগৰ পৰাই আমি প্ৰস্তুত, গুণোৎসৱ বুলি কোনো কথা নাই, আমি আগৰ পৰাই আমাৰ সদায় গুণোৎসৱ চলি থাকে। এইটো গুণোৎসৱ শব্দ আজি নতুন হ'লেও আমাৰ কাৰণে গুণোৎসৱ কাৰণে পুৰণা, আমি আগৰ গুণোৎসৱে যিবিলাক বস্তু বিচাৰিছে আজি সেইবিলাক বস্তু আমি আগৰ পৰাই মেইনটেইন কৰি ৰাখিছোঁ। আৰু এই গছপুলি আপোনালোকে দেখা পাইছে এইখিনি আমি আগৰ পৰাই আজি 2005-ৰ পৰা আমি গুণোৎসৱ প্ৰস্তুত হওঁ, এইটো আমি আচলতে নতুনকৈ গুণোৎসৱ প্ৰস্তুতি ল'ব লগা এইটোৱে নাই, আমাৰ তাত সকলো বস্তু মজুত আছে আৰু সময়মতে ছাত্ৰ ছাত্ৰী আহি বিচাৰবিলাক আহি থাকে, এই আৰু বেলেগ আৰু ক'বলগীয়া মোৰ নাই আৰু। এই 3 ডিচেম্বৰ 3 দিনীয়া এটা কাৰ্যসূচীলৈ মোক মানে অসম চৰকাৰে সৰ্বভাৰতীয় মিছনৰ তৰফৰ পৰা অসমৰ ভিতৰত একমাত্ৰ প্ৰধান শিক্ষক হিচাপে মোকেই মানে ছিলেকশ্যন কৰিছিল। তাতে এটা নেশ্যনেল লেভেল এটা ৱৰ্কশ্বপ হৈছিল, কৰ্মশালা, তাতে আমাৰ লিডাৰশ্বিপ ডেভেলপমেণ্ট এণ্ড টিচাৰ ডেভেলপমেণ্ট তাৰ ওপৰত আলোচনা হৈছিল। আৰু ছেকেণ্ড দিনা তাতে এটা প্ৰেজেণ্টেশ্যন আছিল, মই তাতে প্ৰেজেণ্টেশ্যন দিছোঁ অসমৰ হৈ আৰু আমাৰ এইটো বেষ্ট হৈছে। আৰু আমি তাতে আমি বিদ্যালয়ৰ তথ্যখিনি কেনেকৈ সংৰক্ষণ কৰিছোঁ বা বিদ্যালয়ৰ আগৰ অৱস্থা কেনেকুৱা আছিল সেই সম্পৰ্কে তাতে ডিটেইলছ পাৱাৰ পইণ্টত মই বস্তুটো দেখুৱাইছোঁ। আৰু হয় এইটো এই ছুপাৰ ইণ্ডেক্স, ইয়াৰ জৰিয়তে যে যিকোনো তথ্য 1 মিনিটত ওলায় সেই ব্যৱস্থাটো দেখুৱাইছোঁ তাতে। আৰু দিল্লীত এই বস্তুটো লৈ মানে খুবেই এটা সকলোৱে প্ৰশংসা কৰিছে, আৰু 1 মিনিটত তথ্য ওলাই মানে আচৰিত হৈছে কিছুমানে যে 1 মিনিটত কেনেকৈ তথ্য ল'ব পাৰে, যিকোনো পুৰণা তথ্য হওক তথ্যই হওক আমি 1 মিনিটত ওলাই দিব পৰা ব্যৱস্থা কৰিছোঁ। তাৰ এটা প্ৰমাণ ইয়াতে দেখুৱাইছে, যিকোনো এটা বস্তু ধৰক মডিউল লাগে, মডিউলটো ধৰিলেই হ'ল, ফাইল লাগে, ফাইল ওলাব লাগে, ধৰিলেই হ'ল, মানে ইয়াতে ধৰি
সদায় ইয়াতে এলফাবেটিকেলি করা আছে, যেটো প্রয়োজন সেটো মানে এক মিনিটের ভিতর উলিয়াব পড়া দরকার। মানে ইয়ার নম্বরটা চাই কিনে কত আছে ফাইলটা তাতে দেখা, হয় হয় এনে ইয়াতো এবার নম্বরটা চাই মানে এটা নম্বর আপনি কব পারে এটা নম্বর এফ হয় এফ ফর 12 নম্বর 12 নম্বরটো আপনি 12 নম্বর এইটো 12 নম্বর এফ এফ 12 নম্বরটো ফ্রি টাইম টু এক মিনিট না লাগে মানে এক মিনিটের ভিতর যে কোনো তথ্য উলিয়াব পড়া ব্যবস্থা। Thank you.